দেউতা, আজি তোলৈ বৰকৈ মনত পৰিছে। দেউতাও, আজিও মোৰ কাণত বাজে তোমাৰ কণ্ঠস্বৰ। সকলো সমস্যাৰ মাজত তুমি দাঙি ধৰা সেই দৃঢ় ভৰসাৰ হাতখন আজি শূন্যতাত হেৰাই গ'ল। মই মনত পেলাওঁ, শৈশৱৰ দিনত তোমাৰ হাতত ধৰি স্কুললৈ যে গৈছিলোঁ, বৃষ্টি নামিলেই তুমি তোমাৰ শৰীৰতে ঢাকি দিছিলা মোৰ ক্ষুদ্ৰ সপোনবোৰ। নিজৰ সুখ আৰাম এৰি আমাক হাঁহি বিৰিঙাবলৈ তুমি সকলো ত্যাগ কৰিছিলা। আজিকালি মই সপোনৰ পিছে পিছে দৌৰি আছোঁ, কিন্তু প্ৰতিটো সফলতাই তোমাৰ নামৰ অবিহনে অপূৰ্ণ যেন লাগে। যেতিয়া মানুহে স্তুতি কৰে, তেতিয়া বুকুৰ মাজত এটা প্ৰশ্নই আমনি কৰে। দেউতা, এই হাঁহি যদি দেউতাই দেখিব পাৰিলেহেঁতেন। দেউতা, আজি তোলৈ বৰকৈ মনত পৰিছে। ঘৰৰ বাৰাণ্ডাখনত বহিলেই তোমাৰ স্মৃতিবোৰ ভাহি আহে। তুমি শিকাইছিলা, মানুহৰ পথ কঠিন, তথাপি সঁচা হ'বলৈ ভয় কৰিব নালাগে। কিন্তু আজি তোমাৰ সেই বাণী শুনিবলৈ নাই। মই একেবাৰে অকলশৰীয়া হৈ পৰিছোঁ। ৰাতিৰ আকাশত জোন ওলালে মই তোমাৰ মুখখন বিচাৰোঁ। তোমাৰ চকুৰ গভীৰতা যেন তৰাৰে কোনো অমৰ কথা। প্ৰতি নিশাই প্ৰশ্ন কৰোঁ, তুমি কিমান দূৰত আছা দেউতা? তুমি মোক এতিয়াও চোৱানে? চকুৰ ৰশ্ৰুৰে প্ৰতিদিনেই তোমাৰ পথেৰেই প্ৰণাম জনাওঁ। তুমি নাথাকিলেও তোমাৰ আদৰ্শ, তোমাৰ মৰম মোৰ জীৱনৰ প্ৰতিটো পাতত সাঁচি ৰাখিছোঁ। দেউতা, তুমি মোৰ বাবে কেৱল এজন অভিভাৱক নহয়, তুমি মোৰ প্ৰথম শিক্ষক, প্ৰথম বন্ধু, প্ৰথম নায়ক। আজি তোমাৰ অনুপস্থিতিত মই হাঁহি থাকিলেও ভিতৰৰ গভীৰতা খালী হৈ থাকে। দেউতাও, আজি তোলৈ বৰকৈ মনত পৰিছে। মই জানো তুমি মোৰ সপোনৰ মাজতে আছা, কেতিয়াও আঁতৰি নোযোৱা। দেউতা, আজি তোলৈ বৰকৈ মনত পৰিছে।